এঘাৰ আগষ্টত অৰ্থাৎ কাইলৈ দেশৰ ছবি গৃহসমূহত মুক্তি পাব আমিৰ খানৰ বহু চৰ্চিত ছবি লাল সিং চাড্ডা। ছবিখনৰ মুক্তিৰ পূৰ্বে ছচিয়েল মিডিয়াত বয়কট লাল সিং চাড্ডা হেচটেগৰ জোৱাৰ দেখা গৈছে। সামাজিক মাধ্যমত আমিৰ খানক হিন্দু আৰু দেশ বিৰোধী বুলি আখ্যা কৰা গৈছে। বলিউডৰ অভিনেতা আমিৰ খানে সাধাৰণতে বিতৰ্কিত মন্তব্যৰ পৰা আঁতৰি থকা দেখা যায়, যদিও তেওঁ 2015 চনত দিয়া সাক্ষাৎকাৰৰ সময়ত এটা বিতৰ্কিত মন্তব্য দিয়া দেখা গৈছিল। উক্ত মন্তব্যৰ পিছত আমিৰ খানে বহু সময়ত এইদৰে স্পষ্টীকৰণ দিবলগীয়া হৈছে যে সেয়া দৰাচলতে তেওঁৰ বক্তব্যৰ অপব্যাখ্যাহে। ইয়াৰ পিছতো আমিৰ খানক দেশ বিৰোধী বুলি অভিহিত কৰি ছচিয়েল মিডিয়াত ট্ৰল কৰা হৈছে। এই হুলস্থুল খান নাপাতোতে আমিৰ খানে তুৰ্কীৰ ৰাষ্ট্ৰপতিৰ পত্নীৰ সৈতে ছচিয়েল মিডিয়াত এখন ফটো শ্বেয়াৰ কৰিছে, যাক লৈ আমিৰ খানক যথেষ্ট সমালোচনা কৰা হৈছে। স্বাভাৱিকতে মানুহৰ মনত প্ৰশ্ন উত্থাপিত হ'ব পাৰে যে তুৰ্কীৰ ৰাষ্ট্ৰপতিৰ পত্নীৰ সৈতে ফটো শ্বেয়াৰ কৰাৰ বাবে কিয় সমালোচিত হৈছে আমিৰ খান। ইয়াৰ প্ৰকৃত কাৰণ হ'ল তুৰ্কী এখন ইছলামিক দেশ, লগতে তুৰ্কী ভাৰতৰ বন্ধু ৰাষ্ট্ৰও নহয়। তদুপৰি আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত বহুবাৰ তুৰ্কীয়ে কাশ্মীৰৰ বিষয় সম্পৰ্কে বিবৃতি দিছে আৰু একে সময়তে পাকিস্তানক সমৰ্থন কৰি আহিছে। সেয়েহে তেনে এখন দেশৰ ৰাষ্ট্ৰপতিৰ পত্নীৰ সৈতে সাক্ষাৎ কৰাত আমিৰ খানক বহুজনে সমালোচনা কৰিছে। সেইদৰে আমিৰ খান অভিনীত পি কে ছবিখনৰ বহু দৃশ্যয়ো হিন্দুসকলৰ অনুভূতিক আঘাত হানিছে বুলিও ছচিয়েল মিডিয়াত ট্ৰল কৰা হৈছে। ইমানতে ক্ষান্ত নাথাকি ছচিয়েল মিডিয়া ব্যৱহাৰকাৰীয়ে আমিৰ খানক এগৰাকী লাভ জেহাদ বুলি কবলৈও কুণ্ঠাবোধ কৰা নাই, কাৰণ তেওঁ দুগৰাকী হিন্দু ছোৱালীক বিয়া কৰাইছে আৰু দুয়োগৰাকীৰ সৈতে বৰ্তমান বিবাহ বিচ্ছেদো কৰিছে। এয়া এক প্ৰকাৰ লাভ জেহাদ বুলি ট্ৰল কৰি সামাজিক মাধ্যম ব্যৱহাৰকাৰীসকলে অভিনেতাজনক তাচ্ছিল্য কৰাৰ কোনো সুযোগ এৰি দিয়া নাই।